বন্ধুবীসকল, আছো আপোনাৰ পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মে'ৰ 30 তাৰিখ আৰু জেঠৰ 15 তাৰিখ। আজি আমি গৈ আছোঁ সৰভোগৰাগত, পাতলীয়া দহা বুলি কয় তাত মন্দিৰত, শ্ৰী শ্ৰী ঠাকুৰাণী বুঢ়ীআই মন্দিৰ। মই কৈ পোৱা নাই, এইবাৰে প্ৰথম, মানে সেই মন্দিৰটোৰ এক বিশেষ মাহাত্য আছে। মানে মন্দিৰটো বছৰত এদিনহে খোলে, মানে এটা দিনতহে খোলে, অমাৱস্যাৰ দিনা। আজি অমাৱস্যা, গতিকে আজি খুব সোনকালে ৰাতিপুৱাই মন্দিৰ খুলি দিছে আৰু কেইটামান বন্ধ কৰে এইটো মই নাজানো। বাকী আমিও খুব সোনকালে উঠিলোঁ, কাৰণ বছৰত এদিনে খুলে যিহেতু বহুত ভক্তৰ ভিৰ হয়, গতিকে সোনকালে গৈ সোনকালে ঘূৰি আহিব পাৰিলে ভাল হয়। এতিয়া ওলাওঁ আৰু, গৈ থাকোঁ, আপোনালোককো লগত লৈ যাওঁ। আমি মন্দিৰৰ ভিতৰত সোমালোঁ, ইয়াত কিমান ভক্তৰ ভিৰ হৈছে চাওকচোন। এয়া মন্দিৰৰ ভিতৰৰ দৃশ্য, ইয়াত খোজ দিবলৈ জেগা নাই, লাখ লাখ ভক্তৰ আগমন হৈছে। আপোনালোকেও আহিব, এইবছৰটো নুখুলিব আৰু নেক্সট বছৰ অমাৱস্যাৰ দিনা আকৌ খুলিব। আমিও প্ৰথম আহিছোঁ, আহি বহুত ভাল লাগিছে, ভিতৰলৈ যাওঁ ৰ'বচোন।
প্ৰসাদ বিতৰণ কৰি আছে। প্ৰথম বাতাচা দিলে, এতিয়া বুট মগু ফল মূল কল আম এনেকৈ এতিয়া প্ৰসাদ দি আছে। কিমান ভক্ত হৈছে চাওকচোন। এনেকৈয়ে আমি হাঁহি ধেমালিৰ মাজেৰে অলপ আমি ঘৰলৈ গৈ আছো। আজি ভিডিঅ'টো তেন্তে নতুনকৈ আহিছে সাবস্ক্রাইব করে দিব।